हाय फ्रेंड्स की कोरी आसे आरो की खबर आपनालोकर नमिताज लाइफस्टाइल ब्लॉग रेसिपी लो आपनालोकक मय स्वागतम जनाइसु आज आपनालोकर माजलो लय आहिसु खूब कम समयते आरो सहजते बनाय खाबो परा एटा केकर रेसिपी निजेउ बनाय खाबो पारिबो आरो आलोहिको बनाय खाबो पारिबो गतिके आहक सन देरि नकरि भिडियोटु साउ आरो बनाउ एटा कनि लैसु सेसार पात्र एलरेडी भांगी एने सेसार पात्र कणी कटा दूँ मैं एक कप चेनी दी एक कप चेनी दी मैं ये मिक्स कर लामुचेरे मिक्स कर लान सजर समान सजर एट कपर एक कप मैदा इतना मैं ये फेटी लम इतना मैं दूँ इतना एक चामुच बेकिंग पाउडार एने दरे वन पिंच मैं सोडा दूँ वन पिंच मैं निमख दूँ एखिनि इतना मैं भलरे एने दरे मिक्स कर लम एतिया मैं दिम इया एक कप तेल समान साइजर एटा कप मैं दिसु एया तेल एक कप नहय एक कपत कय अकन मान कम एया एखिनि मैते भलरे मिक्स करिम किम यते मैं के चामुच मान गाखिर एड करि दिम दुई चामुच तीन चामुच मैं गाखिर एड करो भलरे मैं मोर यह मिक्स कर मोर बेटार तो इतना भलरे सौने खूब डाठो हम नागे खूब पनिया हम नागे इते मैं एट बाटि लैसो और कई चामुच मान मैं इार मैं इत कोको पाउडार एड कर मैं भलरे फेटी लम से मोर अलरेडी मैं यू कूकार बहाय दिम इतना एनेक स्टेन एडाल कूकार भर बहाय दिम एडाल এইখিনি গৰম হোৱা লৈকে এটা মই ঢাকনখনৰ ৰাবাৰডাল এৰুৱাই দিছো চিটিটো লগাই থৈছো ৰাবাৰডাল এৰুৱাই দিছো এটো এনেদৰে অকণমান সময় পাঁচ মিনিটমান মই গৰম হ'বলৈ দিম আৰু এতিয়া মই এটো কেকৰ বাটি হয় আৰু এইটোৰ আকাৰত মই সমান জোখত এখন কাগজ কাটি লম মই জুখি লৈছো এতিয়া মই কাগজ এখন কাটি লম আচলতে মই এনেকৈ হাতে ফালি দিম इनेदरे मैं कागजे दुखर समान साइज कटि लिया कि है केक तो एराउते लगि नधरे एरवाल सुविधा है लैसो और मैं इते तल सानी लम इने मैं समान जोखत बहुए दिल देखिसेने सुंदरको इनेक बहि गई से कागज समानको इतना मैं इतना এনেদৰে কাপ বিলাকটো ভাঙি দিছো আছো এতিয়া মই দিম ইয়াত বেটাৰখিনি দিম অলপ অলপকৈ দি যাম মই বেটাৰখিনি দিছো এইখিনি বেটাৰ মই দি দিছো এয়া এইখিনি মোৰ হৈ গৈছে আৰু শেষত মই বস্তুটো এনেকৈ দিম তেতিয়া এয়াৰটো বন্ধ হৈ যাব ভালদৰে খাচ খাই পৰিব এতিয়া মই এইখিনি
সাবধানে বহাই দিম কারণ কুকারটো গরম হয়ে আছে যেহেতু বন্ধ করে দিম এটা মই ঢাকনি বন্ধ করে দিছো আর গেসটো মই সিমত দি দিছো আপোনালোকে 40ৰ পৰা 45 মিনিটৰ ভিতৰত এইখিনি ৰেডি হৈ যাব এইয়া মোৰ কেক হৈ গ'ল ৰেডি আৰু মই এতিয়া চাম এনেকৈ মই এখন চুৰি লৈছো এতিয়া মই এনেদৰে খুচি চাম এয়া চাওক মোৰ চুৰি পাতত লাগি অহা নাই এয়া লাগি অহা নাই মানে মোৰ কেকটো ৰেডি হৈছে আপোনালোকেও এনেদৰে কেকটো হৈছেনে নাই চাব পাৰে এডাল টুথপিক নতুবা এনেকৈ এখন চুৰিৰেও চাব পাৰে এনেদৰে গজি চাব যদি ইয়াত লাগি আহে তেন্তে আপোনাৰ কেক ৰেডি হোৱা নাই আৰু যদি লাগি অহা নাই তেন্তে আপোনাৰ কেক ৰেডি হৈছে আৰু এতিয়া মোৰ কেক হৈছে এয়া ৰেডি এইটো মই এতিয়া আপোনালোকক কাটি দেখুৱাম গতিকে ফ্ৰেণ্ডসকল গৰম গৰম চাহৰ লগত এইদৰে বনাই খাওক আৰু এনজয় কৰক আৰু আজি মোৰ এই ভিডিঅ'টি চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব লগতে লাইক কৰি দিব আৰু আপুনি যদিহে মোৰ চেনেলটোত নতুন তেন্তে ভিডিঅ'টি চাই ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব তেতিয়াহে মোৰ ভিডিঅ'ৰ নতুন নতুন ন'টিফিকেশ্যনবিলাক আপোনালোকে পাই থাকিব নেক্সট ভিডিঅ'ত পুনৰ লগ পাম অন্য এটা ৰেচিপি লৈ আপোনালোকৰ মাজলৈ আহিম তেতিয়ালৈকে আপোনালোক সকলোৱে সুস্থ থাকক সুখত থাকক আৰু ভিডিঅ'টি ইমানখিনিলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।